মানে যিকোনো বস্তু শিশুৰ কাৰণে কিনিলে কাপোৰে হওক ঔষধে হওক চাই চিতি কিনিব, পইচা খৰচ নকৰিব। কিছুমান কমন সমস্যা থাকে যি কি সময়ৰ লগত ঠিক হৈ যায়, সেইটো কথা নিজে নিজে ঠিক হৈ যায়। পোনপ্ৰথমে আপোনালোক সকলোকে মোৰ পিনৰ পৰা বিহু শুভেচ্ছা জনালোঁ। আৰু এই ভিডিঅ'টো যোৱা দেওবাৰে আছিলে, এডিট কৰা হোৱা নাছিল, সেয়েহে দিয়া হোৱা নাছিল। আজি ভাবিলোঁ আপোনালোকক বিহু শুভেচ্ছা জনোৱাৰ লগতে ভিডিঅ'টো আপোনালোকৰ মাজলৈ আগবঢ়াওঁ। শিশুৰ বিষয়ে জানিবলগীয়া কেইটামান বিশেষ কথা আছে, ভিডিঅ'টো শেষলৈ চাব আৰু শেষত জনাবলৈ নাপাহৰিব যে আপোনালোকৰ আজি ভিডিঅ'টো কেনে লাগিল। বলক ভিডিঅ'টো মাজলৈ আগবাঢ়োঁ। হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আমাৰ ল'ৰাক এনেকৈ ডিগ কৰি দিলে খুব হাঁহে আৰু খুব ভাল পায়, সেইকাৰণে অকণমান ডিগ কৰাই দিলোঁ। কাৰণ দিনটো আজি কান্দাজনেই হৈছে তাৰ, সেইকাৰণে এতিয়া অকণমান হহুৱাবলৈ চেষ্টা কৰিছোঁ। তাৰ লগতে ময়ো কান্দিলোঁ, ভাত চাত নাখালোঁ। কাৰণটো হৈছে মানে কি হয়, আজি যিহেতু দেওবাৰ, দেউতাকে কিবা এটা কাম আছিলে তেওঁ, সেইটো কাৰণে গ'ল এঠাইলৈ। তো আমি দুটা ঘৰত আছিলোঁ, দুইটাই আমি শুই উঠিছোঁ 10টা বজাত, ৰাতিপুৱা 10টা বজাত শুই উঠিছোঁ। মানে দেওবাৰ বুলি অকণমান বেছিকৈ শুলোঁ। আৰু ই যে অকণমান ডাঙৰ হৈ আহিছে এতিয়া, মানে কিছুমান বস্তু বুজি পোৱা হৈছে। সি মানুহৰ লগত শুই থাকিলে মানে গম পায় মানে মানুহ আছে বুলি, আৰু যেতিয়া মানুহ নাথাকে সি তেতিয়া মানে গম পায় নাই বুলি, তেতিয়া সিও উঠি যায়। গতিকে মই মানে তাৰ লগতে 10টা বজালৈকে শুই থাকিলোঁ, শুই থাকক বুলি। যেতিয়াই মই উঠি আহিলোঁ সিও উঠিলে নহয়। উঠাৰ পিছত 11টামান বজালৈকে সেই 1 ঘণ্টামান মই তাক লৈ পিনি বহি থাকিলোঁ। মানে তাক এৰি গৈ পিনি অকলে অকলে কাম কৰিবও মন যোৱা নাই, কিন্তু যিহেতু বিহু সময় তাক এৰি পিনি কাম নকৰিলেওতো নহয়, তেনেকুৱা অকলশৰীয়া মানুহ কৰিবই লাগিব। তাৰপিছত কি হৈছে, সেনেকৈ তাক বিচনাত এৰি থৈ গৈ পিনি মই মানে ৰাতি ভাত খোৱা বাচনখিনি ধুলোঁ, ঘৰৰ কামখিনি কৰিলোঁ আৰু ৰাতিপুৱা যিখিনি কাম সেইখিনি। তাৰপিছত আকৌ আজি দেওবাৰ বুলি চুলি তুলি চেম্পু কৰি দিলোঁ, গা চা ভালকৈ ধুলোঁ, আৰু বিচনা কাপোৰ চাপোৰ ধুলোঁ, ইয়াৰ কাপোৰ আছিলে সেইবোৰ ধুলোঁ। আৰু বিহু বুলিতো ধুবই লাগিব যি কি নহওক। তাৰপিছত সি সেনেকৈ থাকিল অলপ সময়, তাৰপিছত কান্দিলে। কান্দাৰ কাৰণে মই মাজতে আহিলোঁ, আহি পেলাই গাখীৰ খুৱাই দিলোঁ। গাখীৰ খুৱাই দিওঁতে সি টোপনি গ'ল। টোপনি যোৱাৰ পিছত অলপ পিছত উঠিলে নহয়। উঠাৰ পিছত মই আকৌ হেৰি কৰিলোঁ, মানে তাক তেতিয়া উঠাৰ পিছত তাক মানে ডেইলি চেঞ্জ কৰাই দিওঁ, নতুন ড্ৰেছ পিন্ধাই দিওঁ। তো তাৰ মানে ৰাতি পিন্ধি থকা ড্ৰেছ চেঞ্জ কৰি, ডাইপাৰ চাইপাৰ চেঞ্জ কৰি, মচাই মেলি, মুখ চুখ মচাই মেলি, তাৰপিছত মানে এযোৰ ড্ৰেছ পিন্ধাই দিলোঁ। পিন্ধাই তাৰপিছত লঠৰি বনাই খোৱালোঁ তাক। তাৰপিছত মই গৰম পানী খালোঁ। খোৱাৰ পিছত তাক লঠৰি চঠৰি বনাই খোৱালোঁ যেতিয়া, তাৰপিছত মই আকৌ নতুন ডাইপাৰ পিন্ধাই মেলি তাক বিচনাত থলোঁ। মই বোলো অলপ সময় থাকিব, যোনযোৰ ৰাতি পিন্ধা ড্ৰেছযোৰ সেইযোৰ মই ধুব গ'লোঁ। মই বোলো ধুই দিওঁ, সি অকণমান খুৱাই বোৱাই দিছোঁ যিহেতু বিচনাত থাকিব খেলি। মই মানে সেই ড্ৰেছযোৰ ধুই অহালৈকে সি এনেকুৱা কান্দিছে, মানে ইমান জোৰছে কান্দিছে। তাৰমানে একে যিমান পাৰিছে মুঠতে চিঞৰিছে, ইমান কান্দিছে। তাৰপিছত সেই কান্দি থকা দেখি ড্ৰেছযোৰ ধুই হোৱাৰ পিছত মই আহিলোঁ। অহাৰ পিছত তাক মানে জিদ কৰিব পৰা নাই, ইমান বেছি কান্দিছে। মানে আজিয়ে চাগে সি ইমান কান্দিছে ফাৰ্ষ্ট টাইম, এনেকুৱা কেতিয়াও কান্দা নাই মানে। তাৰপিছত সি মানে কান্দি সেই জিদ নোহোৱাই হ'ল, মানে তাৰ ইমান বেছি খং উঠিছে। তাৰপিছত সেনেকৈ গাখীৰ খুৱাই দিলোঁ নহয়, টোপনি গ'ল। টোপনিটো মানে সি মাজে মাজে সেনেকৈ মানে চিঞৰি কান্দি আছে, উচুপি আছে, মানে ইমান বেছি তাৰ খং উঠিছিল, মানে খং নমৰাই হ'ল। দেখিছেনে এতিয়া কেমেৰা দেখি কেনেকৈ চাই আছে দুষ্ট ল'ৰা। তাৰপিছত মোৰো মানে ইমান বেয়া লাগিলে। মোৰ তাক এনেকৈ এৰি মেলি কন্দুৱাই কাম কৰিব মনো নাযায়, কিন্তু অকলশৰীয়া মানুহ যিহেতু নকৰিলেও নহয়, থৈ মেলি কৰিব লাগিব। বিহুদিন বুলি ধোৱা মেলাখিনিতো কৰিব লাগিব, সেইটো কথা। সেইটো কাৰণে ৰ'দ দিওঁতে আজি দেওবাৰ যিহেতু ধুই দিলোঁ। অহাকালি সোমবাৰ আকৌ মোৰ ঘৰ চৰ মচা কাম থাকে, ধূপ চাকি জ্বলোৱা কাম থাকে, যিহেতু হেৰি কৰোঁ মানে মানুহ। কিন্তু দেওবাৰ দিনটোত মানে মোৰ ধূপ চাকি জ্বলোৱা নহয়, কাম বন কৰোঁ, চাফা চুফা কৰোঁতেই সময়খিনি যায়গৈ। আকৌ যোৱাকালি শনিবাৰ আছিলে নহয়, ৰাতি মই ঘৰ ঝাৰু মাৰিছোঁ, মানে ওপৰতো এলান্ধু অলপমান ধৰি আছিলে, সেইখিনি এৰুৱালোঁ। দেউতাকে ইয়াক লৈছিলে, লওঁতে সন্ধিয়া হ'লেও কৰি থ'লোঁ সেইখিনি কাম বাৰু হ'ল। ঘৰ চৰ সাৰি চাফ চিকুণ কৰি দিলোঁ, এই ওপৰ এলান্ধুবিলাক গুচোৱাৰ পিছত। কিন্তু কাপোৰখিনি আজি ধুই দিলোঁ, তেনেকৈ অলপকৈ কাম কৰি আছোঁ। কিন্তু সেয়া মানে তাক থৈ আজি অকলশৰে থৈ কাম কৰিছে। সি ইমান কান্দিছে। তাৰপিছত সি ইমান কান্দাৰ কাৰণে মোৰো বেয়া লাগিলে, মানে এনেকৈ
কন্দুৱাই কাম কৰিব মনো নাযায়, নকৰিলেও নহয় তেনেকুৱা। পিছত ময়ো সেই কান্দা দেখি ময়ো কান্দিলোঁ। কান্দি মেলি মোৰ মন ভাল নালাগিল, ভাত নবনালোঁ, নাখালোঁ। এই 4টামান বজাত কালি অনা গাখীৰ আছিলে, সন্ধিয়া অনা গাখীৰখিনিও সেই ঠাণ্ডা গাখীৰকে খাই দিলোঁ। চিৰা লৈ পিনি মিঠৈ লৈ পিনি ভোক লাগিছিল, সেনেকৈ খাই দিলোঁ। ভাত চাত নাখালোঁ আৰু বেয়া লাগিলে। পিছত দেউতাকক ফোন কৰোঁতে দেউতাকে কৈছে হেৰি মই যাওঁতে মাংস লৈ যাম দিয়া, দিনটো তুমি ভাত নাখালা যিহেতু মাংসই দি ভাত খাবা। মই বোলো চাওঁচোন বোলো, মোৰ মন এতিয়াও ভাল লগা নাই, এতিয়াও মোৰ বেয়া লাগি আছে। সেইকাৰণে তাক দিক অলপ আগতো অকণমান সময় দিক কৰা হহুৱালোঁ, এতিয়াও দিক কৰি আছোঁ। কিন্তু আজি তাৰ মন বেয়া, খংটো মৰাই নাই, মানে এনেই হাঁহি থাকে কিন্তু। আৰু তাৰ এইযোৰ কাপোৰ সৰু মামায়েকে মামীয়েকে দিছে দেই, লঠৰি খোৱা নিয়ম কৰোঁতে কাঁহৰ বাতি এটা, চামুচ এপাত, তাৰপিছত আকৌ এইযোৰ কাপোৰ দিছে। কাপোৰযোৰ পিন্ধাই পেলাই বাতিত লঠৰি খুৱাইছে ন বুঢ়া। এতিয়া আমাৰ ল'ৰা লঠৰি খাব পৰা হ'ল। পিছে মই দিনটোত এবাৰ খুৱাই আছোঁ, কেতিয়াবা টাইম পালে দেখুৱাম বাৰু আপোনালোকক কেনেকুৱা মানে কৰি পেলাই খুৱাইছোঁ। মানে একদম গোটাও কৰা নাই, একদম পানী টাইপৰ কৰি পেলাই তেনেকৈ কৰি খুওৱা আৰম্ভ কৰিছোঁ। খাইছে বাৰু, মই কিন্তু চেনি নিমখ একো দিয়া নাই, তেনেকৈয়ে খুৱাইছোঁ। মানে ডক্টৰে কোৱা মতে সৰু ল'ৰা ছোৱালীক এবছৰ তলৰ ল'ৰা ছোৱালীক চেনি আৰু নিমখ দিব নালাগে বুলি কৈছে যে, সেইটো কাৰণে মানে মই চেনি নিমখ একো দিয়া নাই, তাক তেনেকৈয়ে খুৱাইছোঁ। সি তেনেকৈয়ে খাইছে। তো 2-3 দিন হৈছে তাক লঠৰি খোৱা। কেতিয়াবা সময় পালে দেখুৱাম, কেমেৰাটো অন কৰিবলৈ টাইম নহয় যে, সেইকাৰণে দেখুওৱা নাই। তাৰপিছত সেয়া মন এতিয়াও বেয়া লাগি আছে। সেইকাৰণে ভাবিছোঁ তাক অকণমান হহুৱাই দিওঁ, দিক কৰি অলপ আগতে হহুৱাইছিলোঁ অকণমান, আকৌ এতিয়া হহুৱাব চেষ্টা কৰিলোঁ। ভালকৈ নাহাঁহিলে, মন বেয়া ল'ৰা আজি। আপোনালোকৰ সৈতে আৰু এটা কথা শ্বেয়াৰ কৰোঁ দেই, মই নিজৰ মানে এইখিনি পাইছোঁ কাৰণে কৈছোঁ আপোনালোকৰ সৈতে। মানে কি, আপোনালোক যদি কোনোবা প্ৰেগনেণ্ট হৈ আছে, যিহেতু আজিকালি শ্বপিংবোৰ আগতীয়াকৈ কৰে, মানে কি বেবী জন্ম হোৱাৰ আগতে কৰে, ময়ো কৰিছিলোঁ বাৰু। কিছুমান বস্তু নহয় অপ্ৰয়োজনীয় বস্তু নিকিনিলেও হ'ব। মানে মোৰ বহুত কাপোৰ মানে এনেকুৱা হ'ল নহয়, মানে মই বহুত কাপোৰ চব মানে অনলাইনৰ পৰা আনিছিলোঁ, তাৰে আধা কিজানি ল'ৰাক পিন্ধাবই নাপালোঁ। যোনবোৰ 1/6 ৰম্পাৰ আনিছিলোঁ সেইকেইটা যে মানে এদিন-দুদিনেই পিন্ধাইছোঁ কিজানি। তেতিয়া মানে আনোতে তাৰ গাত হেৰি হৈ আছিলে, গৰম দিন আছিলে। গৰম দিনততো সেই 1/6বোৰ পিন্ধালে একে ভৰিৰ পৰা ডিঙিলৈকে ইমান হেৰি হৈ থাকে ন, সেইটো কাৰণে গৰমৰ কাৰণে পিন্ধাব পৰা নাছিলোঁ। আকৌ ঠাণ্ডা পৰিলে পিন্ধাম বুলি কওঁতে সৰু হৈ গ'ল, পিন্ধাবই নাপালোঁ। সেইখিনি এনেই গ'ল পইচা। তাৰপিছত আৰু কেইটামান বুকু ফলা আছিলে, বুকুত বন্ধা আছিলে। তো সেইকেইটা যে 0 to 2 মান্থ আনিছিলোঁ, কিন্তু সেই জন্ম হোৱাৰ পৰা সেইকেইটা জন্ম হওঁতে আঁতিব লাগিছিল। 0 to 2 মান্থ আনিছোঁ, জন্ম হওঁতে পিন্ধাম বুলি আনিছিলোঁ বগা। আপোনালোকৰ আগৰ ভিডিঅ'ত দেখিছে চাগে আপোনালোকে। কিন্তু সেইকেইটা যে তাৰ একেবাৰে গাত নাতিলে, সেইখিনি পইচাও এনেই গ'ল। আৰু কি হয়, যিহেতু বস্তুবোৰ বেবী জন্ম হোৱাৰ আগতে শ্বপিং কৰা যায়, পিছত মানে বেবী জন্ম হোৱাৰ পিছত যদিও পিন্ধাই চালে নাতেও, তেতিয়া ঘূৰাই দিয়া টাইমটো নাথাকে, গুচি যায়গৈ ন, ইমান দিনটো নাথাকে। তো সেনেকৈ মোৰ বহুত কাপোৰ কানি এনেই গৈছে। গতিকে আপোনালোকে যেতিয়া আপোনালোকৰ বেবী জন্ম হোৱাৰ আগতে, যিহেতু আজিকালি চবে শ্বপিং কৰি ধুই মেলি ৰাখে ৰেডি কৰি, সেইকাৰণে চাই চিতি কৰিব, পইচা ৱেষ্ট নকৰিব। মোৰ বহুত পইচা ৱেষ্ট হৈছে, সেইটো কথা। তাৰ উপৰি আৰু ঔষধ, শিশুৰ ক্ষেত্ৰত এটা কথা কওঁ, ঔষধটো যে মানে বহুত ঔষধ নিকিনিলেও হ'ব। আমাৰ যিহেতু ফাৰ্ষ্ট বেবী, আমি মানে সৰু খোৱা কথাক লৈ ভয় খাইছিলোঁ যে আৰম্ভণিত। সি মানে গাখীৰ ওলোৱাৰ ক্ষেত্ৰত ভয় খাইছিলোঁ। ডক্টৰক কওঁতে বমি ঔষধ দিছে, গেছৰ ঔষধ দিছে। তাৰপিছত জিভাত যিহেতু গাখীৰ খালে ডাঠ হৈ ধৰে, কেঁচুৱা পোৱালি ধৰে বাৰু, তো সেই জিভা চাফা কৰা ঔষধ দিছিলে। সেইবোৰ একদম মানে মই চিলেই নুশুনিলোঁ, এনেই থাকিলে, এনেই গ'ল পইচাবোৰ। তেতিয়া মানে পিছত কোনোবা মানুহে ক'লে নহয়, এই ঔষধ দি জিভা চাফা নকৰিলেও হ'ল, তিতা কাপোৰ এখন লৈ পেলাই, কটনৰ কাপোৰ এখন লৈ জিভাখন মোহাৰি দিলে যায়গৈ, এনেকৈ ক'লে যে। ঔষধ দিয়াটো ভালো নহয় যিহেতু, সেইকাৰণে ময়ো নিজেও মানে বেমাৰ হ'লে পটককৈ ঔষধ খাব টান পাওঁ, ল'ৰাটোকো খুৱাব টান পাওঁ। কিন্তু কথাটো হ'ল, উপায় নাপাই পেলাই কিনিছিলোঁ ভয়তে, কিন্তু বহুত ঔষধ এনেই গ'ল, চিল হৈয়ে থাকিলে আজিলৈকে, মানে খোলাই নহ'ল। আৰু যিহেতু বহুত দিন হ'ল, সেইটো কাৰণে ৰিটাৰ্ণো নকৰিলে। মিষ্টাৰে ক'লে বাদ দিয়ে, ৰিটাৰ্ণ নকৰিলোঁ, যি গ'ল আৰু তেনেকৈ ৰিটাৰ্ণো কৰা নহ'ল। সেইটো কথা। তেনেকৈ বহুত ঔষধ মানে ইয়াৰ একদম ভৰ্তি হৈ আছে ঔষধে, যি কি এতিয়াও 5-6টা ঔষধ কিজানি চিল কৰাই হৈ আছে, নুখুলিলোঁ, এনেই গ'ল পইচাবোৰ। তেনেকুৱা। আৰু লেট্ৰিন বা পেচাবৰ ক্ষেত্ৰত শিশুৰ এইবিলাক কমন সমস্যা হয়, গতিকে সেইবোৰ ঔষধ নোখোৱালেও টাইমত নিজে নিজে ভাল হৈ যায়। আমি সেই ঔষধ কিনি মেলি নোখোৱালেও নহয়, মানে সেয়াই এনেই গ'ল। হোমিঅ' ঔষধখিনি মই খুৱাইছিলোঁ, হোমিঅ' ঔষধখিনি কামত দিলে যেনিবা, সেইখিনি খুৱাইছিলোঁ। বাকী যোনবোৰ ডক্টৰে লিখিছিলে সেইবোৰ মানে এনেই গ'ল।
একো ঔষধ খোৱা নহ'ল, সেনেকৈও পইচা ৱেষ্ট হৈছে। গতিকে আপোনালোকক কৈছোঁ মানে যিকোনো বস্তু শিশুৰ কাৰণে কিনিলে কাপোৰে হওক ঔষধে হওক চাই চিতি কিনিব, পইচা ৱেষ্ট নকৰিব। কিছুমান কমন সমস্যা থাকে যি কি সময়ৰ লগত ঠিক হৈ যায়, সেইটো কথা নিজে নিজে ঠিক হৈ যায়। বাই, আজি ভিডিঅ'টো ইমানখিনি। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই কৰি দিব। আৰু মোৰ সেয়া কান্দন কুটন কৰি ভাত চাত যে নাখালোঁ আজি, চুলি চেম্পু কৰা ভালে থাকিল, মই নাচুৰিলোঁ এতিয়ালৈকে এনেকৈ আছে। তাৰপিছত আকৌ মুখত একো নকৰিলোঁ, এনেকৈ থাকিলোঁ, মন বেয়া লাগিলে যে সি কান্দাৰ কাৰণে। আপোনালোকৰ ক্ষেত্ৰতো এনেকুৱা হয়নে জনাবচোন দেই, মানে ল'ৰা কান্দিলে আপোনালোকৰ মন বেয়া লাগেনে? মোৰ মানে বহুত বেয়া লাগিলে আজি, সেইটো কথা। নেক্সট টাইমৰ পৰা এনেকুৱা নকৰোঁ বুলি কৈছোঁ। ইমান নকন্দো মানে ইমান হিকুটি লাগিলে বহুত, এতিয়ালৈকে সি অলপ আগতেহে তাৰ ভাল হৈছে বুলি ক'ব পাৰি। দিনটো হিকুটি লাগি আছে তাৰ, সেনেকুৱা। চ' আপোনালোকৰ ক্ষেত্ৰতো হয় নেকি জনাব। তো যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। আজি ভিডিঅ'টো ইমানখিনি, নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ।